মাংস এক পিচ লৈছোঁ, এতিয়া মাংস দি খাওঁ। হেল্ল' ৰাইজ, তো আজি মই বনাম তিলৰ লগত মুৰ্গী মাংস। ধুনীয়া ৰেচিপি, বলক আপোনালোককো দেখাওঁ। তো এতিয়া চিকেনৰ মই দেখাই দিওঁ। এয়া আপোনাৰ পিঁয়াজ লৈছোঁ, আলু লৈছোঁ দুটা সৰু সৰু, জলকীয়া কেইটামান লৈছোঁ, কেঁচা জলকীয়া, আদা নহৰু থেতালি লোৱা, বিলাহী আৰু এইটো চিকেনত মই এতিয়া অলপ নেমু আটি দিওঁ। নেমু আটি দিলে মানে মাংসটো নৰম হয়, বিৰাটেই ধুনীয়া হয়। আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে। অলপ সময় ৰাখি দিলে হ'ল। এইটো নেমুটো আটি পিনে আপুনি 10-15 মিনিটমান ৰাখি দিব আপোনালোকে। ভালকৈ এইটো সানি দিওঁ এতিয়া। 10-15 মিনিট এনেকৈ নেমু আটি ৰাখি দিব, মাংসটো বিৰাট নৰম হৈ যায় মানে একদম। আৰু সিজোতে মানে বেছি সময় নালাগে। তো এতিয়া এইখিনি থাকক এনেকৈ, 10-15 মিনিট পিছত ষ্টাৰ্ট কৰি আছোঁ। এয়া কেৰাহী বহাই দিলোঁ, মাংসখিনি আটি থৈ দিয়া আপোনাৰ 10-15 মিনিট হ'ল। চাওকচোন কি ধুনীয়া একদম হেৰি হৈ গৈছে মাংসখিনি, মানে ইয়াতে নেমু আটি থৈ দিছিলোঁ, 10-15 মিনিট হ'ল। এতিয়া আমি ৰেডি কৰোঁ আৰু তেল চেল দি। তেল গৰম হৈছে, এতিয়া মই ইয়াতে পিঁয়াজখিনি দিওঁ। আলু চালু ফ্ৰাই কৰি নলওঁ আজি, ডাইৰেক্ট পিঁয়াজখিনি দি এনেকৈ ভাজিম। এইখিনি ৰঙা হৈছে ধুনীয়াকৈ, চাওক। এতিয়া মই ইয়াতে মাংসখিনি দি দিওঁ। মাংসখিনি দি দিলোঁ। এতিয়া মাংসখিনি ধুনীয়াকৈ ফ্ৰাই কৰোঁ। নিমখ দি লওঁ ইয়াতে মাংসত। নিমখটো সোৱাদ অনুসৰি দিওঁ। বেছি খাই ভাল পালে বেছি দিব, কম খাই ভাল পালে কম দিব। এতিয়া নিমখখিনি দি লাৰি দিওঁ। আৰু মাংসৰ লগত একেলগে আলুখিনিও দি দিওঁ, মানে আলুখিনিও সিজিব লাগিবতো। ইয়াতে মাংসৰ লগত আলু দি দিওঁ, তাৰপিছত আপোনাৰ জলকীয়া কেইটাও দি দিওঁ। ৰ'ব, এই জলকীয়া কেইটাও কাটি পিনে দি দিওঁ। দুফাল কৰি দিছোঁ, বেছি হেৰি কৰা নাই। তো এতিয়া এইখিনি অকণমান সময় ফ্ৰাই কৰোঁ এনেকৈ। হালধি এতিয়া নিদিওঁ। ৰ'ব, বঢ়িয়াকৈ বেছি জুইত ধুনীয়াকৈ ফ্ৰাই কৰোঁ। মাংসটো এতিয়া ধুনীয়াকৈ ফ্ৰাই হ'ল আমাৰ। এতিয়া মই তাতে আপোনাৰ আদা নহৰু পেষ্টখিনি দি দিওঁ। তাৰে পিছত ইয়াৰে লগতে মই হালধিও দি দিওঁ একেলগে। এটা বস্তু মানে ৰান্ধাত চব বস্তু মানে টাইমিঙৰ ওপৰত কথা। আপুনি কেনেকৈ কেতিয়া কোনটো সময়ত কি বস্তু দিছে সেইটোৰ ওপৰত কথা। কোনটো বস্তু কিমান সময় ৰান্ধিছে সেইটোৰ ওপৰত টেষ্টটো আহে মানে। ধৰক আদা নহৰু আপুনি এতিয়া অলপ গোন্ধটো বেছি সময় থাকিব। যদি আপুনি তেলত ভাজি লয় তেতিয়া আদা নহৰুৰ চেণ্টটো অলপ নোহোৱা হৈ যায়। কিন্তু যেতিয়া আপুনি বস্তুটো মাংস চাংস বা এনেকৈ ভাজিব, যেতিয়া বস্তুখিনি ভাজা হোৱাৰ পিছত দিব, তেতিয়া আদা নহৰুৰ চেণ্টটো থাকি যায়। মানে ডাইৰেক্ট যদি অইলত আপুনি ফ্ৰাই কৰে ন, তেতিয়া অলপ আদা নহৰুৰ চেণ্টটো গুচি যায়। এতিয়া মাংস চাংস আপোনাৰ আদা নহৰুৰ যিটো চেণ্টটো সেইটো লাগি পিনে ৰৈ যাব ইয়াতে। তো এইখিনি এনেকৈ অলপ সময় ফ্ৰাই হ'ব দিওঁ। আদা নহৰুখিনিও ধুনীয়াকৈ ফ্ৰাই হ'ব দিওঁ। আদা নহৰুখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। চাওকচোন মাংসখিনি কি ধুনীয়া একদম ৰঙা হৈ গৈছে। এতিয়া মই ইয়াতে বিলাহীখিনি দিওঁ। বিলাহীখিনি দি এতিয়া বিলাহীখিনি ভাজোঁ।
এতিয়া মই বিলাহীখিনি দি পিনে অলপ লাৰি দিওঁ, মানে বিলাহীখিনিটো দিলোঁৱে। এতিয়া বিলাহীখিনি ধুনীয়াকৈ ফ্ৰাই কৰোঁ। চাওকচোন মাংস খুব ধুনীয়াকৈ হেৰি হৈছে। এতিয়া মই ইয়াতে মোৰ মছলাটো দি অলপ ফ্ৰাই কৰোঁ, তাৰপিছত পানী ঢালি দিম। চিক্ৰেট মছলাটো দিওঁ, আপোনালোকেতো জানেই মোৰ চিক্ৰেট মছলা। বেছি নিদিওঁ, অকণমানেই দিম মছলা, মছলা বেছি নিদিওঁৱে। হৈ গ'ল মছলা দিয়া। এতিয়া মছলাটো দি পিনে অকণমান লাৰি দিওঁ ধুনীয়াকৈ। এইখিনি অলপ এনেকৈ মছলাটো সিজিব দিওঁ মানে। এইটো আপোনাৰ ওপৰত কথা, মানে আপুনি মছলাটো কেতিয়া দিয়ে, পানী দিলেও দিব পাৰে বা অকণমান এনেকৈ ভাজিও ল'ব পাৰে। যিহেতু মোৰ মছলাটো ভাজাই ঘৰতে হেৰি, সেইটো ইমান হেৰি নকৰিলেও হয়, মানে অলপ ধৰক। কিন্তু এতিয়া ধৰক অলপ বেছি সময় সিজিব, মাংসৰ লগত মিলি যাব। মছলা ভাজি হ'ল ধুনীয়াকৈ, চাওকচোন বিলাহীও সিজি গৈছে, হেৰি হৈছে চাওক, মাংসও প্ৰায় সিজিছে। এতিয়া মানে দাদাই জোলহে খাই ভাল পায়তো, তাৰ কাৰণে মই কি কৰোঁ, পানী দি এতিয়া ধুনীয়াকৈ ঢাকি দিওঁ, সিজিব দিওঁ। আলুখিনি সিজা নাই, মাংসটো প্ৰায় সিজিছেই, আৰু জোল লাগিব যিহেতু দাদাক। এইটো পানী অলপ বেছিকৈ দিওঁ, দাদাই জোল খাই যিহেতু। মইতো ব্ৰইলাৰ মাংসৰ জোল খাই ভালেই নাপাওঁ। বাছ এতিয়া এইখিনি ঢাকি দিওঁ সিজিবৰ কাৰণে। এয়া ঢাকনি গুচালোঁ, মাংস প্ৰায় হ'বই। এতিয়া মই ইয়াতে কচুৰি মেথিখিনি দি দিওঁ অলপ, পানী শুকালেই চাওকচোন। এতিয়া দাদাক অলপ জোল লাগেতো, তাৰ কাৰণে হেৰি কৰোঁ। মোৰখিনিত লাষ্টত মানে তিল আছে, মই ঘৰৰ পৰাই অনা বটা তিল আছে, সেই তিলখিনি দি দিম মানে মই ইয়াতে। চাওক মাংস ধুনীয়া হৈ গৈছে। মোকতো গ্ৰেভি হ'লে হয়, মই জোল নাখাওঁ, গ্ৰেভি খাওঁ। তো ঠিক আছে, এয়া মই দাদা আৰু বাইদেউক দি দিলোঁ। এতিয়া মোৰ কাৰণে এইখিনি আছে। এতিয়া মই এইখিনি ধুনীয়াকৈ শুকাই দিওঁ পানীখিনি। তিল অকণ দি দিওঁ ৰ'ব। ঘৰৰ পৰাই মই তিল বটি লৈ আহিছিলোঁ, তিলটো চাওকচোন, মায়ে বটি দিছিলে ইমান ধুনীয়াকৈ ভাজি পিনে। এইটো এতিয়া ইয়াতে দি দিওঁ ৰ'ব। এইটো তিলটো দিছোঁ, বেছি নিদিওঁ, অকণমান দিলে হৈ যাব। বাছ এতিয়া তিলটো দি এনেকৈ অকণমান হ'লেই আপুনি চাওক, 5 মিনিটমান সময় সিজিব দিওঁ, বাছ হৈ যাব। তাৰপিছত এদিন মই ভালদৰে আপোনালোকক তিলেদি মাংস বনাই খুৱাম, মানে যিটো চিকেন আপোনালোকৰ ধৰক বা পৰ্কে হওক চিকেনে হওক, ধুনীয়াকৈ বনাই দেখাওঁ আপোনালোকক ৰেচিপিটো। আজি জাষ্ট এনেই নৰ্মেল আৰু এইটো দিয়ক। পিছে মাংসৰ ৰেচিপি হৈ গ'ল, আপোনালোকো ট্ৰাই কৰিব। খাব ৰেডি কৰিছোঁ মই, মাটিতে বহিলোঁ আজি আৰু, মানে এনেকৈ মাটিত বহিয়ে ভাল লাগে খাই। চাওকচোন তিল চিকেন অলপ সানি লওঁ ধুনীয়াকৈ। এতিয়া খাওঁ। বিৰাট টেষ্টি হৈছে, একদম মানে ধুনীয়া লাগিছে। সঁচাকৈ কৈছোঁ মই, মানে তিলৰ যিটো টেষ্ট আহিছে মাংসৰ লগত মিক্স হৈ, বিৰাট ভাল লাগিছে। মাংস এক পিচ লৈছোঁ, এতিয়া মাংস দি খাওঁ। আপোনালোকে ট্ৰাই কৰি চাব এনেকৈ তিল চিকেন, ধুনীয়া লাগিছে। তিলটো এনেকৈ ভাজি ল'ব, আগতে ভাজি পিনে বটি ল'ব, আৰু এনেকৈ ধুনীয়াকৈ দিব, বিৰাট টেষ্ট হৈছে। নেক্সট ভিডিঅ' মই গাহৰিৰ লগতো এদিন তিল এনেকৈ বনাই খাই দেখাওঁ আপোনালোকক। তো ঠিক আছে, যদি ভিডিঅ'টো আপোনালোকে ফেচবুকত চাইছে, ফেচবুক পেজটো ফ'ল' কৰিব, ছাপোৰ্ট কৰক। ভাল লাগে যদি ছাপোৰ্ট পায়, এনেকৈ ভিডিঅ' বনাই থাকিব ভাল লাগে। আপোনালোককো দেখাই থাকিম নতুন নতুন ৰেচিপি। ঠিক আছে, বাই বাই, থেংক ইউ।